আজি যেটো ব্লাউজ মই কাটিংৰ ভিডিও আপোনালোকৰ আগত আগবঢ়াই দি আছো সেই ব্লাউজটো মই ইনষ্টাগ্ৰামৰ এটা পেজত দেখিছিলো আৰু ব্লাউজটো দেখিবলৈ খুব ধুনীয়া আছিল বাবে মই সেই ব্লাউজটো আজি ৰিক্ৰিয়েট কৰি আছো আৰু এই ব্লাউজটো হৈছে এইটো এই ব্লাউজটো মই আজি ৰিক্ৰিয়েট কৰি আছো আৰু আজি কাটিংৰ ভিডিওটো দি আছো আশা কৰো আপোনালোকৰ ভিডিওটো চাই ভাল লাগিব আৰু ইয়াৰ নেক্সট ভিডিওত মই এই ব্লাউজটো কেনেকুৱাকৈ ষ্টিচিং কৰিছো সেই ভিডিওটো দি দিম আপোনালোকে সেই ভিডিওটো চাবলৈ নাপাহৰিব আৰু এই ব্লাউজৰ দামটো আছিল 2100 2100 টকা আৰু ব্লাউজটো দেখিবলৈ খুব ধুনীয়া আছিল বাবে মই এই ব্লাউজটো ৰিক্ৰিয়েট কৰিছো তেন্তে বলক আজি ভিডিওটো আৰম্ভ কৰো নমস্কাৰ বন্ধুসকল আপোনালোক সকলোকে স্বাগতম জনাইছো মোৰ চেনেললৈ তেন্তে বলক আজি ভিডিওটো আৰম্ভ কৰো আৰু এই ব্লাউজটো মই কেনেকুৱাকৈ কাটিং কৰিছো ষ্টেপ বাই ষ্টেপ আপোনালোকৰ লগত শেয়াৰ কৰি দিম আশা কৰো আপোনালোকৰ এই ভিডিওটো চাই ভাল লাগিব ভাল লাগিলে প্লিজ লাইক কৰি দিব কমেন্ট কৰিব শেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেন্তে বলক আজি ভিডিওটো আৰম্ভ কৰো আৰু এই ব্লাউজটো ষ্টেপ বাই ষ্টেপ কেনেকুৱাকৈ কাটিং কৰিব পাৰি হেতু চাই লওঁ প্ৰথমে মই ধুনীয়াকৈ আস্তাৰ কাপোৰটো লৈ লৈছো হেয়া এটো আস্তাৰ কাপোৰ মই লৈছো আৰু এই আস্তাৰ কাপোৰটো ধুনীয়াকৈ মই 4 ভাঁজ কৰি লম এটো প্ৰথমে দুভাঁজ কৰাই আছে ইয়াৰ ওপৰত মই আৰটা ভাঁজ কৰি এতিয়া মই এটো 4 ভাঁজ কৰি লৈছো যেহেতু ফ্ৰন্ট পাৰ্ট আৰু বেক পাৰ্ট দুইটা একেবাৰে আমি কাটিং কৰি উলিয়াম তাৰ বাবে আমি ইয়াত 4 ভাঁজ কৰি লৈছো আৰু এই ভিতটো যেটো আমি এতিয়া জুখি লৈছো এখিনি মই 10.5 ইঞ্চ আছে এটো এনেকুৱাকৈ মই জুখটো লৈ লৈছো এটো 34 সাইজৰ ব্লাউজ হয় তাৰ বাবে মই 34 সাইজত আকৌ 2 ইঞ্চ অভাৰ কৰি লৈ প্লে মই এইটো 10.5 ইঞ্চত চিন দি প্লে কাটিং কৰি লৈছো আৰু লেন্থটো লৈছো মই 15 ইঞ্চ যেহেতু আমাৰ ব্লাউজটো ৰেডি থাকিব 13 ইঞ্চ তাৰ বাবে মই 2 ইঞ্চ বঢ়াই লৈছো আৰু এটো শোল্ডাৰটো লৈ লৈছো মই 5 ইঞ্চ আৰু আৰ্মলৰ যেটো শেপটো দিম আমি হেতুৰ বাবে লৈ লৈছো আমি 6.5 ইঞ্চ এনেকুৱাকৈ চিনটো দিয়াৰ পাছত আমি এটা ধুনীয়াকৈ এখিনি মিলাই প্লাই এটা আঁচ পাৰি লৈছো আৰু যেটো আমাৰ বুকুৰ জোখ হয় হেতু যেহেতু মই 34 সাইজৰ ব্লাউজ কাটিং কৰি আছো তাৰ বাবে মই 8.5 ইঞ্চ লৈছো আৰু লগতে 2 ইঞ্চ মাৰ্জিংৰ বাবে লৈ লৈছো এতিয়া 1 ইঞ্চত এটা চিন দিছো আৰু 1.5 ইঞ্চত এটা চিন দি প্লাই ধুনীয়াকৈ এনেকৈ ৰাউন্ড শেপ দি দিছো যাতে আমাৰ আৰ্মলৰ শেপটোৰ বাবে 1 ইঞ্চত আমি ফ্ৰন্ট পাৰ্টৰ বাবে আৰু 1.5 ইঞ্চটো আমাৰ বেক পাৰ্টৰ বাবে এতিয়া আমি তলৰ যিখিনি জোখ হয় হেখিনি 7 ইঞ্চত এটা জোখ লৈ লৈছো আৰু অভাৰ 1.5 ইঞ্চ দিছো আৰু লগতে 2 ইঞ্চ প্লাস দিছো মাৰ্জিংৰ বাবে 1.5 ইঞ্চ অভাৰ লৈছো যেহেতু আমাৰ এটো প্ৰিন্সেস কাট হ'ব তাৰ বাবে এতিয়া আমি যেটো জুখমাক লৈছো সেই জুখ অনুযায়ী যিখিনি কাপোৰ অভাৰ হৈছে হেখিনি কাটি উলিয়াই লৈছো এতিয়া আমি ইয়াত 1.5 ইঞ্চটো অভাৰ লৈছো যেহেতু আমাৰ প্ৰিন্সেস কাট হ'ব তাৰ বাবে এতিয়া আমি ওপৰৰ নেক লাইনত 2.5 এটা চিন দি প্লাই হাফ ইঞ্চ ডাউন কৰি দিছো যাতে আমাৰ বাহুটো নামি না যায় তাৰ বাবে এতিয়া এনেকুৱাকৈ মই এতিয়া আমাৰ নেক লাইনটো যিমান ডিপ দিব বিচাৰো আমি সেই অনুযায়ী কাটিং কৰি লম এটো মই 7 ইঞ্চৰ জুখত এটা কাট দিম ফ্ৰন্ট নেকটো অলপ ডিপ হ'ব আৰু বেছি ডিপো নহয় তেনেকুৱাকৈ মই এনেকুৱাকৈ লৈ প্লাই জুখটো 7 ইঞ্চত এটা চিন দি প্লাই এটা ঘৰ বনাই প্লাই মই এনেকুৱাকৈ বেকাকৈ ফিটাটো লৈ প্লাই 8 ইঞ্চ লৈকে পোৱাকৈ মই এনেকুৱাকৈ ৰাউন্ড শেপ দি প্লাই এখিনি তেনেকুৱা শেপ দি লৈছো এয়া দেখিছে এটো আমাৰ নেক লাইনৰ শেপটো দিয়াটো হৈ গ'ল আপোনালোকে যদি বেলেগ কিবা ডিজাইন দিব বিচাৰে তেন্তে আপোনালোকে সেই অনুযায়ী দিব বিচাৰে তাৰ পাছত মই টাক্স পইণ্টৰ বাবে মই 10.5 ইঞ্চৰ এটা চিন দি লৈছো আৰু এনেকুৱাকৈ সাইডৰ পৰা 3.5 ইঞ্চৰ চিনটো দি প্লাই এনেকুৱাকৈ ধুনীয়াকৈ জুখটো লৈ লৈছো এতিয়া বাকি তলৰ অংশখিনিত মই ধুনীয়াকৈ সমানকৈ এটা চিন দি লম আৰু এইফালে 1 ইঞ্চ যেটো আমি 1.5 ইঞ্চ অভাৰ লৈছিলো হেতু আমাৰ ইয়াত সোমাই যাব 1 ইঞ্চ এক সাইডে আৰু এটা সাইডে হাফ ইঞ্চ লৈ প্লাই 1.5 ইঞ্চৰ ধুনীয়াকৈ চিন দি লৈছো আৰু এনেকুৱাকৈ এই জুখটো ইয়াত মিলাই দিছো আমি এইখিনিৰ যেটো 1.5 ইঞ্চ আমি জুখ লৈছো সেই জুখটোৰ বাবে আমি 1.5 ইঞ্চ অভাৰ কৰি লৈ প্লাই কাটিং কৰিছিলো এতিয়া এনেকুৱাকৈ আমি আৰ্মলৰ সাইডৰ এই শেপটো মিলাই দিছো মিলাই প্লাই ইয়াত হাফ ইঞ্চতকৈ কম মাৰ্জিং এটা দি প্লাই জুখটো লৈ লৈছো এয়া দেখিছে এতিয়া আমাৰ জুখমাকটো লোৱা প্ৰায় কমপ্লিট হৈ গ'ল এতিয়া আমি ফ্ৰন্ট পাৰ্টৰ কাপোৰটো কাটিং কৰি উলিয়াব পাৰিম এতিয়া যেহেতু ইয়াত আমাৰ এটা বেল্ট হ'ব সেই বেল্টৰ কাটিংটো যদি আপোনালোকে এতিয়াই কৰি ল'ব বিচাৰে তেনেহলে আপোনালোকে 12 ইঞ্চত এটা চিন দি ল'ব দি প্লাই এনেকুৱাকৈ ধুনীয়াকৈ সমানকৈ এটা আঁচ দি প্লাই এখিনিত এটা সাইডত অলপ ওপৰ ফালে দি এনে ৰাউন্ড শেপত এটা চিন দি ল'ব তেতিয়া আমাৰ এখিনি গুটেখিনি কাটিংৰ শেপ হৈ যাব কিন্তু আপোনালোকক মই এখিনি বেল্টটো কাটিং কেনেকুৱাকৈ কৰা হ'ব হেতু দেখুৱাই দিছো কিন্তু মই বেল্টটো এতিয়া কাটিং নকৰো মই বেল্টটো ব্লাউজটো সিলাই হোৱাৰ পাছত মই এক্সট্ৰাকৈ এটাচ কৰিম এতিয়া মই বেক পাৰ্ট আৰু ফ্ৰন্ট পাৰ্টৰ দুইটা শেপৰ কাপোৰটো ধুনীয়াকৈ কাটিং কৰি লৈ আছো আস্তাৰ কাপোৰটো
এইখিনি কাটিং কৰি হোৱাৰ পিছত আমাৰ বেক পাৰ্টৰ কাপোৰটো আমি এতিয়া আঁতৰাই ল'ম এয়া দেখিছে বেক পাৰ্টৰ কাপোৰটো আমি বাকি পিছৰ যিখিনি জোখ মাক আছে সেইখিনি বেলেগ কৰি ল'ম এতিয়া ফ্ৰণ্ট পাৰ্টটো আমি ৰেডি কৰি ল'ম ফ্ৰণ্ট পাৰ্টৰ বাবে আমাৰ যিখিনি জোখ মাক ধুনীয়াকৈ লোৱা হৈছে সেই জোখ অনুযায়ী আমি ফ্ৰণ্ট পাৰ্টটো কাটিং কৰি ল'ম এয়া এনেকুৱাকৈ আপোনালোকেও ধুনীয়াকৈ কাটিং কৰি ল'ব আৰু যদিহে আপোনালোকে ফাৰ্ষ্ট টাইমৰ বাবে মোৰ চেনেলটো চাই আছে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব তেতিয়া আপোনালোকে মোৰ নতুন নতুন ভিডিঅ'বোৰৰ নটিফিকেশ্যনবোৰ পাই যাব আৰু যদিহে আপোনালোকে কাটিং এণ্ড ষ্টিচিঙৰ লগত জড়িত বিভিন্ন ধৰণৰ ভিডিঅ' পাব বিচাৰে বা চাব বিচাৰে তেনেহ'লে মোক কমেণ্ট কৰি জনাব পাৰে মই সেইবোৰ ভিডিঅ' দিবলৈ চেষ্টা কৰিম এয়া দেখিছে এতিয়া আমাৰ প্ৰিন্সেছ কাট শ্বেপত আমাৰ ফ্ৰণ্ট পাৰ্টটো কাটিং কৰা হৈ গ'ল এনেকুৱাকৈ আপোনালোকেও ধুনীয়াকৈ কাটিং কৰি ল'ব ফ্ৰণ্ট পাৰ্টটো কমপ্লিট হোৱাৰ পাছত আমি বেক পাৰ্টৰ কাপোৰটো ধুনীয়াকৈ কাটিং কৰিম এয়া দেখিছে এতিয়া আমাৰ ফ্ৰণ্ট পাৰ্টটো কমপ্লিট হোৱাৰ পাছত আমি বেক পাৰ্টৰ পৰা যিটো আমি 1.5 ইঞ্চ অভাৰ লৈছিলোঁ আৰু লেন্থত আমি 15 লৈছিলোঁ তাৰ পৰা আমি 1 ইঞ্চ কাটি পেলাই উলিয়াই ল'ম আমাক ফ্ৰণ্ট পাৰ্টত 2 ইঞ্চ অভাৰ লাগে কিন্তু আমাৰ বেক পাৰ্টৰ বাবে 1 ইঞ্চ অভাৰ হ'লেই হৈ যায় তাৰ বাবে আমি এইখিনি 7 ইঞ্চৰ এটা চিন দি লৈছোঁ আৰু 2 ইঞ্চ অভাৰ কৰি লৈ পেলাই বাকীখিনি আমি কাটিং কৰি পেলাই উলিয়াই দিছোঁ যিটো 1.5 ইঞ্চ আমি অভাৰ লৈছিলোঁ সেইখিনি আমি কাটিং কৰি পেলাই এনেকুৱাকৈ উলিয়াই লৈছোঁ বেক পাৰ্টৰ বাবে আমাক ইমান অভাৰ কাপোৰ নালাগে এইখিনি হোৱাৰ পাছত আমি এতিয়া নেকলাইনৰ 2.5ত এটা চিন দি লৈছোঁ আৰু এইটো অলপ ডিপ কাট দিম আৰু বেক পাৰ্ট অপেন দিম এই ব্লাউজটোৰ তাৰ বাবে মই এনেকুৱাকৈ এটা ঘৰ বনাই লৈছোঁ আৰু 11 ইঞ্চৰ এটা চিন দি লৈছোঁ 10 ইঞ্চৰ এটা চিন দি লৈছোঁ আৰু এনেকুৱাকৈ মই এটা ঘৰ বনাই লৈছোঁ এয়া দেখিছে আৰু আপোনালোকেও এনেকুৱাকৈ ধুনীয়াকৈ স্কোৱাৰ শ্বেপত এটা ঘৰ বনাই ল'ব আৰু মই এইটো ধুনীয়াকৈ স্কোৱাৰ শ্বেপতে কাটিং কৰিছোঁ আৰু আপোনালোকে যদি ৰাউণ্ড শ্বেপ দিব বিচাৰে তেনেহ'লে আপোনালোকে ৰাউণ্ড শ্বেপত কাটিং কৰি ল'ব পাৰে এতিয়া বেক পাৰ্টৰ প্ৰায় আমাৰ কমপ্লিট হৈ গ'ল কাটিং কৰা এনেকুৱাকৈ আপোনালোকেও ধুনীয়াকৈ কাটিং কৰি ল'ব আৰু মই এইটো বেক পাৰ্টত হুকটো দিম আৰু যদি আপোনালোকে ফ্ৰণ্ট পাৰ্টত দিব বিচাৰে তেনেহ'লে আপোনালোকে ফ্ৰণ্ট পাৰ্টতো দিব পাৰে এইখিনি হৈ গ'ল আমাৰ প্ৰায় এতিয়া ব্লাউজটো কাটিং কৰা কমপ্লিট হৈ গ'ল এতিয়া আমি মেইন কাপোৰটো কাটিং কৰি ল'ম এয়া মই ফ্ৰণ্ট পাৰ্টৰ বাবে মেইন কাপোৰটো আৰু বেক পাৰ্টৰ আৰু ফ্ৰণ্ট পাৰ্টৰ দুইটা পাৰ্টৰে মই মেইন কাপোৰটো কাটিং কৰি লৈছোঁ আৰু ফ্ৰণ্ট পাৰ্টৰ বাবে আস্তাৰ কাপোৰ দুটাকৈ মই কাটিং কৰিছোঁ যিহেতু এইটো পেডেড ব্লাউজ হ'ব পেডেড ব্লাউজত আমি এক্সট্ৰাকৈ আৰু আস্তাৰ কাপোৰ আমাৰ লাগিব তাৰ বাবে আমি ফ্ৰণ্ট পাৰ্টৰ বাবে আস্তাৰ কাপোৰ তিনিটা পাৰ্টটো আমি ডাবলকৈ কাটিং কৰি লৈছোঁ এয়া নেক্সট ভিডিঅ'ত মই আপোনালোকৰ এইটো কেনেকুৱাকৈ ষ্টিচিং কৰিছোঁ সেই ভিডিঅ'টো দি দিম আশা কৰোঁ আপোনালোকৰ সেই ভিডিঅ'টো চাব ভাল লাগিব